লিগাঙতে ও মোৰ কোনে গৈ জামে ন তোমাৰ গানলৈ সুধো কম মিছিং ৰ মই কৰাইবাৰি আবস বজাৰং কৈ গাব নৰম ভিডিঅ মলা দেখাই গমান আমা সিলো ফাইনালি ভিডিঅ ম পাৰং গং কাৰণ ম হকাই আগৰ কো গেৰা দুলাং কো মন সিলো মানা মিছিং বাই ভিডিঅ ম ৰক্ত শুৰুৱাত দো ৰঞ্জিত ন তালা দে মজা ফুটি নৰ বহুত দিনৰ মূৰত আজি কাশ্মীৰ ভায়ক লগ পাইছোঁগৈ বহুত হেপি আৰু কি ক'ব আমি বগীবিল যিহেতু আমাৰ তৰু ভায়ৰ গান এটা শ্বুটিং কৰি আছিলে তাতে লগ পাইছিলোঁ কাম কেনেকুৱা চলি আছে চিল মানাম স্মৃতি ভাই বুলুককে কাংকানে অফিচিয়েল মিউজিক ভিডিঅ' শ্বুটিং না দিওঁ ন চংটো বহুত ধুনীয়া আছামিজ হয় ন মিচিঙা সো এটা গান দে মতান মুকসুক লিম দ গুন্দা ইন্দ্রজিত নলো রিলস দাম কাটে ওপা টুকরান করে দাম কাঙ্কানো মানাম বাইবল শুটিং নারং কাটা মহেশ দা বা আগে ক্যামেরা আগে গে শুনলো দেখো আবে গ্রাউন্ড অফ পজারিং কো তানি আসিলো তেলাম জানজি সে অনক মহেশ কাইব আগে ক্যামেরা আগে গে শুনলো দাম আই ডোন্ট নরা ওয়াও আই ডোন্ট ওয়া ওকে নৈ নুদু তোপে ¡Gracias!
Camera room kali itu, apa tu ada? Tuh potong ah. Ya, hey. Action, itu. Kita macam apa? Aduh, orang yang besar, orang itu. Yurkine ba? Yapa bi? Baby kaila dong. Tapi tim penawas. Kali. Hey, go action! Dia dia. I am a young man. গানটো অলরেডি আমাৰ ইনষ্টাগ্ৰাম দুটা চেনেলৰ পৰা ট্ৰেন্ডিংত আছে আজি ডেটত মানে এটা ট্ৰেন্ডিংত 8 দিন হল আৰু নতুনকে আমি যেটো অফিচিয়েল মানে ৰিল বুলি কব লাগিব কাৰণ কি এটো প্ৰমো নহয় প্ৰমোটৰ বেলেকে দিম হেটো ৰিলটো জুৱা কালি দিয়া হৈছিল এটো ট্ৰেন্ডিংত আহিছে হেটো এটা আমাৰ কাৰণে ভাল খবৰ আৰু